नमस्कार, आज आको एबार सकलके स्वागतम जानाइछो आमार मेथ्स एंड फिजिक्स हाफ नामर चेनेल टुले। फार्ष्ट अफ अल जी सकले भिडिओ चाय आछे चेनेल टु सबस्क्राइब करि दिए जेन आरो बेल आइकन टु प्रेस करि दिए जेन। आजि मैं एटा अर्गेनिक केमिस्ट्री विषय अलग कबले गई आसो। मोर बहुत केजन स्टुडेंट आछे बा बहुत केजन मोर जूनियर आछे, हिहते कैसिले जे अर्गेनिक केमिस्ट्री नीटर कारणे केनेके पढ़े, JEE कारणे केनेके पढ़े, तार ऊपर एटा भिडिओ बनाबो। सो आज बेसिकली मैं नीटर ऊपर फोकास कर कथा खि कम, कारण जिस मूल रिकेस्ट करें आटाईबूर नीट एक्सपेरियंट है और JEE कारण अलमोस्ट एक है, जास्ट JEE अक लेवल तो हार्ड है। सो नीटर कारण कब गई आसो अर्गेनिक केमिस्ट्री फॉर नीट, फर्स्ट नीटर ऊपर बेसिके प्रिफार कर। सो नीटर कारण जैसे तुम लोग केमिस्ट्री पढ़ा, फर्स्ट अफ अल तुम लोग फर्स्ट मोटिव तो किल हम लगे जो आम गोटे NCERT बुक 11-12 केमिस्ट्री আমি ভালকে একবার পঢ়িম, তাৰপিছত দুই তিনিবাৰ এখন ৰিভাইজ কৰিম। যদি তোমালোকে নীটৰ টপাৰৰ ইণ্টাৰভিউ চোৱা তাত সিহঁতে ক'ব আমি 10 বাৰ হেৰিখন পঢ়িছিলোঁ NCERT কিতাপখন 11-12ৰ, তাৰ বাহিৰে একো বুকেই নালাগে। চ' ফাৰ্ষ্ট আমাৰ কি হ'ব নীট NCERT, আমাৰ মেইন কাম কি হ'ল NCERT বুকখন 3-4 বাৰ ভালকৈ পঢ়া। ইয়াৰ এইটো যদি পঢ়া তুমি 90% to 95% মাৰ্কছ কেমেষ্ট্ৰীত নীটত আৰাম পাই যাব পাৰি। জাষ্ট NCERT বুক দুখন ভালকৈ একদম এটা এটা লাইন ভালকৈ পঢ়িব লাগিব আৰু তাত মানে কি কি কনচেপ্ট আছে গোটেইখিনি বুজিব লাগিব, তেতিয়া তোমাৰ মাৰ্কছ পদ বহুত ইজি হৈ যায়। এইটো ফাৰ্ষ্ট পইণ্ট হ'ল, মানে কি NCERT ভালকৈ পঢ়িবই লাগিব। এতিয়া NCERT পঢ়িবা কেনেকৈ? NCERT এতিয়া ধৰা এক ছেকেণ্ড, NCERT তোমালোকে পঢ়িবা কেনেকৈ? আমি NCERTখন পঢ়িব যাওঁতে সদায় নোটছ বনাব লাগিব। তোমালোকে নোটছ বনাই যাবা। নোটছ মানে কি? এতিয়া ধৰা NCERT এটা চেপ্টাৰ উলিয়ালা, এটা যিকোনো চেপ্টাৰ উলিয়ালা, ধৰা জেনেৰেল অৰ্গেনিক কেমেষ্ট্ৰি চেপ্টাৰটো আহিল, সেইটো ইয়াত ধুনীয়াকৈ এটা এটা পইণ্ট লিখি যাব লাগিব নোটছ। আৰু এটা চেপ্টাৰ তেনেকৈ নোটছটো কমপ্লিট হোৱাৰ পিছত সেইটো একবাৰ আকৌ ৰিভাইজ কৰিবা। নোটছটোত কি বস্তু থাকিব? অকল NCERT বস্তুখিনি থাকিব ইয়াত। তেতিয়া তোমালোকৰ কি হ'ব, যিমানে লিখিবা সিমানে মনত থাকে বুলি এটা কথা কয়। চ' নোটছটো বনাই যাবা আৰু সেই নোটছটো থাকিলে কি হয়, এক্সামৰ আগত ধৰা এইটো জাষ্ট ৰিভাইজ কৰি গ'লেই হ'ল। কিছুমানে NCERT কিতাপত অলপ লাইন মাৰি যায়, কিন্তু তাতকৈ বেছি মই প্ৰিফাৰ কৰিম নোটছ নিজে লিখাটো এটা এটা পইণ্ট, তেতিয়া তোমালোকৰ বস্তুবোৰ মনত ৰাখে। আৰু এইখিনি মই NCERT কেনেকৈ পঢ়িব লাগে সেইটো ক'লোঁ। নোটছ বনাবা, ধৰা এটা টপিক পঢ়িলা, সেইটো পুৰা ধুনীয়াকৈ নোটছত লিখিলা, তাৰপিছত এটা চেপ্টাৰ পঢ়িলা, ধুনীয়াকৈ নোটছ বনি গ'ল, সেই চেপ্টাৰটোৰ ওপৰত তোমালোকে MCQ ছল্ভ কৰিবা। MCQ কেনেকৈ ছল্ভ কৰিবা মই মেথছৰ ভিডিঅ'টোতো কৈছিলোঁ। MCQ এটা টপিক পঢ়িলা, তাৰপিছত MCQ ছল্ভ কৰিবা সেইটোৰ ওপৰত। MCQ তোমালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন চাবা ফাৰ্ষ্ট, এইটো মাষ্ট ইম্পৰ্টেণ্ট নীটৰ কাৰণে, মানে এইটো বহুত বহুত ইম্পৰ্টেণ্ট প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন। তাৰ বাহিৰেও যদি তোমালোকৰ টাইম থাকে ডেইলি MCQ ছল্ভ কৰিবা, এক্সট্ৰা MCQ ধৰা বুক থাকে হেৰি MTG বা আৰিহান্তৰ, ডেইলি 30 মিনিটকৈ যদিও এটা এটা টপিকৰ MCQ ছল্ভ কৰা বহুত বেছি এনাফ হয়। আৰু এইটো ডেইলি ষ্ট্ৰেটেজি ফ'ল' কৰিলে তোমালোকৰ পিছলৈ বহুত লাভ হ'ব। ফাৰ্ষ্ট কিন্তু প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনখিনি চাব লাগিব, কাৰণ নীটত কিছুমান এনেকুৱা হয় কি তোমালোকৰ ধৰা আজিৰ পৰা 10 বছৰ আগতে এটা কুৱেশ্যন আহিছে, একজেক্ট সেইটো কুৱেশ্যনে উঠাই দি দিয়ে। আজি যদি নীট হয় একজেক্ট সেইটো কুৱেশ্যনে উঠাই দিব, গতিকে তোমালোকে এটা আইডিয়া পাবা কি আগতে কেনেকুৱা কুৱেশ্যন আহিছিলে, আৰু সেইখিনি যদি মনত ৰাখে তেতিয়া ভাল হয়। আৰু প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন কৰোঁতে সদায় এটা কথা মনত ৰাখিব লাগিব, যোনটোৱে নতুন প্ৰশ্ন পোৱা ন, ধৰা নতুন এটা বস্তু পালা প্ৰিভিয়াছ আগতে আহা, যোনটো NCERTত নাই, কেতিয়াবা কি হয় NCERTৰ পৰা বাহিৰৰ কুৱেশ্যনো আহি যায়। চ' প্ৰিভিয়াছ ইয়েৰ বস্তুটো পঢ়ি থাকোঁতে ধৰা NCERTত নাই, সেই কুৱেশ্যনটো মানে কোনটো কনচেপ্টৰ ওপৰত আছে ধৰা, বা কোনটো পইণ্টৰ ওপৰত আছে, সেই গোটেই পইণ্ট বা ফৰ্মুলাটো এক্সট্ৰাকৈ লিখি থৈ দিবা। সেই চেপ্টাৰটো যে নোটছ বনাইছিলা, এই নোটছটো যে NCERTৰ বনাই আছা, টপিকটো পঢ়িলা, তাৰপিছত প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনখিনি কৰিবা, তেতিয়া তলত এই কুৱেশ্যনত যদি কিবা নতুন কনচেপ্ট আহিছে ইয়াত এড কৰি দিবা, তেতিয়া তোমালোকৰ গোটেই চেপ্টাৰটোৰ নোটছ কমপ্লিট। তেনেকৈ এটা এটাকৈ গৈ থাকিবা, তেনেকৈ ভাল হ'ব। আৰু ইয়াৰ লগতে মই কিছুমান নোটছ তোমালোকক প্ৰভাইড কৰিব চাম, মই জয়তৰ পৰা অলপ কালেক্ট কৰিম, মোৰ কিছুমান বন্ধু আছে তেহেঁতৰ পৰা ল'ম, মই গোটেইখিনি ইউটিউবতে দি থাকিম
আৰু আজি আমি অৰ্গেনিক কেমিষ্ট্ৰিটো বেছিকেলি ফলো কৰিব গৈছোঁ। অৰ্গেনিক কেমিষ্ট্ৰি কেনেকৈ পঢ়িব লাগে, সো এতিয়া আহোঁ আমি মেইন পাৰ্টটোলৈ, হাউ টু ষ্টাডি অৰ্গেনিক কেমিষ্ট্ৰি ফৰ নীট। অৰ্গেনিক কেমিষ্ট্ৰি কেনেকৈ ফলো কৰিব লাগে, ভিডিঅ'টো একদম লাষ্টলৈকে চাবা হা। মই বহুতকেইটা ইম্পৰ্টেণ্ট পইণ্ট, ইম্পৰ্টেণ্ট চেপ্টাৰ গোটেইকেইটা ক'ম। অৰ্গেনিক কেমিষ্ট্ৰি এক কি কি বস্তু মিছ হ'ব নহ'ব সেই গোটেইখিনি ক'ব গৈ আছোঁ। অৰ্গেনিক কেমিষ্ট্ৰি ফাৰ্ষ্টতে তোমালোকৰ ইলেভেনত আছে এটা কি জেনেৰেল অৰ্গেনিক কেমিষ্ট্ৰি বুলি এটা চেপ্টাৰ আছে ইলেভেনত, এইটো একদমেই স্কিপ কৰিব নহ'ব, কাৰণ এইটো পঢ়িলেহে তোমাৰ টুৱেলভৰ কেমিষ্ট্ৰিখিনি অৰ্গেনিকখিনি ইজি লাগিব। ফাৰ্ষ্ট তোমালোকে জেনেৰেল অৰ্গেনিক কেমিষ্ট্ৰি যিসকলে টুৱেলভতো পঢ়ি আছে এইটো স্কিপ কৰিছিলা, এইটো ফাৰ্ষ্ট পঢ়ি ল'বা। নেক্সট কি আহিব, নেক্সট কিছুমান চেপ্টাৰ আছে তোমালোকৰ, ধৰা এই ইলেভেন বা টুৱেলভৰ লাষ্টৰ ফালে দুটা তিনিটা চেপ্টাৰ আছে, এনেকুৱা ধৰা কেমিষ্ট্ৰি ইন এভৰিডে লাইফ, এটা তেনেকুৱা এটা চেপ্টাৰ আছে, এইটো অৰ্গেনিকৰ ভিতৰতে আহে, বা তোমাৰ পলিমাৰ্চ, এনেকুৱা ধৰণৰ যোনবিলাক লাষ্টৰ চেপ্টাৰ সেইখিনি আমাৰ বহুতে কি কয় স্কিপ কৰি দিয়ে, ভাবে কি এইবিলাক ইম্পৰ্টেঞ্চ নাই, কাৰণ তিনি চাৰিটা চেপ্টাৰটো তিনি চাৰিটা পেজ আছে ইয়াৰ পৰা নাহে। কিন্তু ইয়াৰ পৰা এটা এটা চেপ্টাৰৰ পৰা এটা বা দুটা, বহুত ক্ষেত্ৰত দুটা আহি যায়, এইবোৰ চেপ্টাৰৰ পৰা দুটা কোৱেশ্যন আহে, আৰু এইটো তুমি ফ্ৰীত পাই আছা, কাৰণ চোৱা চাৰিটা পেজ পঢ়িব লাগে জাষ্ট এন চি আৰ টি, এন চি আৰ টি বাহিৰে একো ফ'ল' কৰিব নালাগে, এইকেইটা ধুনীয়াকৈ পঢ়ি এটা এটা চেপ্টাৰৰ নোটছ বনাব কৈছোঁ, নোটছ বনাই দিবা, সেইকেইটা ৰিভাইজ কৰিলে হ'ল, কাৰণ ইয়াৰ পৰা দুই দুই নম্বৰ আহি আছে ধুনীয়াকৈ, আৰু মোৰ বোধহয় এনেকুৱা চাৰিটামান চেপ্টাৰ আছে, এইটো কথা ক'লোঁ। নেক্সট এতিয়া অৰ্গেনিক কেমিষ্ট্ৰি টুৱেলভৰ পাৰ্টটোলৈ আহিছোঁ, টুৱেলভ আৰু ইলেভেনৰ মিলাই বহুতো বস্তু আছে, কেনেকৈ পঢ়িম অৰ্গেনিক কেমিষ্ট্ৰি মানে ক'লেই বহুতে টান বুলি ভাবে, বহুতে ভাবে ইমান বস্তু মনত ৰাখিব লাগে কেনেকৈ পঢ়ে। তোমালোকে দুখন কপিত নোটছ বনাবা অৰ্গেনিক কেমিষ্ট্ৰি, দুখন কপিত নোটছ, এখনত অকল ৰিয়েকশ্যনবিলাক লিখিবা, ৰিয়েকশ্যন বা তাত তোমাৰ ধৰা কি কি কেটালিষ্ট ইউজ হয় ৰিয়েকশ্যনটোত সেইখিনি, আৰু এখনত অকল ৰিয়েক্টেণ্ট, এখনত ৰিয়েকশ্যনবিলাক লিখিবা, এখনত ৰিয়েক্টেণ্ট, ৰিয়েক্টেণ্ট মানে কি যোনবোৰ ইয়াত ৰিয়েক্টেণ্ট ইউজ হয়, ধৰা এনেকুৱা আছিলে এটা কে এম এন অ' ফ'ৰ পটেচিয়াম পাৰমাংগনেট, এইবোৰ বস্তু যোনবোৰ ইউজ হৈ আছে এইবোৰৰ প্ৰপাৰ্টিখিনি এইটো এইখন কপিত লিখি যাবা, আৰু ইয়াত অকল ৰিয়েকশ্যনখিনি থাকিব, তাৰ ডিটেইলছবোৰ থাকিব, তেতিয়া কি হয় দুইখন কপি এক্সট্ৰাকৈ পঢ়িলে তোমাৰ বহুত মনত ৰাখিব। এইটো অকল অৰ্গেনিকৰ কাৰণে কৈ আছোঁ, আৰু ফিজিকেল আৰু ইনঅৰ্গেনিক কেমিষ্ট্ৰি এক্সট্ৰা ভিডিঅ' মই প্ৰভাইড কৰিম, আজি অকল অৰ্গেনিকখিনি দিছোঁ, এইখিনি ক'লোঁ। নেক্সট এতিয়া অৰ্গেনিক বহুত আছে, কোনখিনিৰ পৰা ষ্টাৰ্ট কৰিম, কোনখিনি পঢ়িম, তাৰ ওপৰত মই তোমালোকৰ কাৰণে ধুনীয়াকৈ এটা পি ডি এফ বনাই আনিছিলোঁ, কমেণ্টত মই দি দিম, কিন্তু মই নিজেও কৈ দিছোঁ কি কি চেপ্টাৰ ইম্পৰ্টেণ্ট হয়, মই তোমালোকৰ কাৰণে ধুনীয়াকৈ পি ডি এফ এটা বনাই আনিছোঁ, কি কি চেপ্টাৰ ইম্পৰ্টেণ্ট হয় মই তোমালোকক কৈ দিম। এইটো ষ্ট্ৰেটেজিত যদি অৰ্গেনিকটো ফ'ল' কৰি যাব মানে বহুতখিনি মনত ৰাখি যাব। চ' ফাৰ্ষ্ট ইম্পৰ্টেণ্ট কি হয়, তোমালোকে এখন কপি উলিয়াই লোৱা আৰু তাত লিখি যাওক, কপিখন উলিওৱা তাত লিখা মষ্ট ইম্পৰ্টেণ্ট টপিক ফৰ নীট অৰ্গেনিক কেমিষ্ট্ৰি, ছাইডত অৰ্গেনিক কেমিষ্ট্ৰি বুলি লিখিবা। চ' ফাৰ্ষ্ট মই কৈছিলোঁ জেনেৰেল অৰ্গেনিক কেমিষ্ট্ৰিখিনি, তাৰপিছত এইখিনি ইলেভেনৰ কাৰণে, ইলেভেনৰ পৰা, তাৰপিছত আই ইউ পি এছ চি নেমিং, মানে যোনখিনি আই ইউ পি এছ চি নেমিং কোনটো কম্পাউণ্ডৰ কেনেকৈ নেম আহিছিলে সেইখিনি ইলেভেনত আছিলে, সেইখিনি পঢ়িব লাগিব। থাৰ্ড আইছ'মাইজিম, এইখিনিৰ ওপৰত আহিবই, এইখিনিৰ ওপৰতে আহিব, ইয়াৰ ওপৰত দুটা বা মেক্সিমাম দুটা কুৱেশ্যন আহে তিনিটা চেপ্টাৰৰ, চ' এইটো পঢ়িলে আগৰ কনচেপ্টটো পঢ়াটো ইজি হ'ব আগলৈ। এইটো ফাৰ্ষ্ট জি অ' চি আই অ' পি এ চি নেমিংটো আৰু আইছ'মাইজিমটো, পি ডি এফটো মই তোমালোকক তলত প্ৰভাইড কৰি দিম, হ'লেও লিখি লিখি যোৱা। নেক্সট চেপ্টাৰ ৱাইজ ইম্পৰ্টেণ্ট টপিকছ বুলিয়েই লিখা, চেপ্টাৰ ৱাইজ ইম্পৰ্টেণ্ট টপিকছ। চ' আমি ফাৰ্ষ্ট চেপ্টাৰটোৰ ইম্পৰ্টেণ্ট টপিকবোৰ চাম, চেপ্টাৰ ৱাইজ ইম্পৰ্টেণ্ট টপিক, ফাৰ্ষ্ট চেপ্টাৰ হেলো এলকিন এণ্ড হেলো এৰিনছ,
মই তোমালোকক যি যি টপিক এতিয়া নেক্সট ক'ব গৈ আছোঁ ন, সেইখিনি যদি পঢ়া বহুত বেছি মাৰ্কছ আহি যাব কেমেষ্ট্ৰিত। হেলো এলকিনছ আৰু হেলো ৰেইনছ কি কি আহিব, ইয়াৰ আণ্ডাৰত কি কি আহে? আই ইউ পি এছ চি নেমিং আহিব, লিখি যোৱা আই ইউ পি এছ চি নেমিং। তাৰপিছত এছ এন ওৱান এণ্ড এছ এন টু ৰিয়েকশ্যন, দেন প্ৰিপেৰেশ্যন অফ হেলো এলকিন ফৰ্ম এলকহল, এলকহল কেনেকৈ প্ৰিপেয়াৰ কৰে সেইটো, দেন ফিংকেলষ্টাইন ৰিয়েকশ্যন যোনটো ইয়াত আছে, তাৰপিছত উডছ এণ্ড উডছ ফিটিং ৰিয়েকশ্যন, স্বাইটছ ৰিয়েকশ্যন, ইলিমিনেশ্যন ৰিয়েকশ্যন, এইকেইটা এই গোটেইকেইটা ক'লোঁ হেলো এলকিন আৰু হেলো ৰেইনৰ পাৰ্টত আহিব। এইখিনি এইখিনি টপিক পঢ়িলেই হ'ল। নেক্সট নেক্সট ছেকেণ্ড চেপ্টাৰটো ক'ব গৈ আছোঁ। চ' তোমালোকক এইটো ফাৰ্ষ্ট চেপ্টাৰটো ক'লোঁ, নেক্সট ছেকেণ্ড চেপ্টাৰটো এলডিহাইড কিটন আৰু কাৰ্বক্সিলিক এচিডৰ কাৰণে। ছেকেণ্ড চেপ্টাৰটো এলডিহাইড কিটন আৰু কাৰ্বক্সিলিক এচিড, এলডিহাইড কিটন এণ্ড কাৰ্বক্সিলিক এচিড, ইয়াৰ পৰা কি কি ইম্পৰ্টেণ্ট আছে এইকেইটা লিখি যোৱা। টলেন্স এণ্ড ফেলিং টেষ্ট আছে ফাৰ্ষ্টত, তাৰপিছত মেকানিজিম অফ নিউক্লিঅ'ফিলিক এডিকশ্যন আছে, তাৰপিছত লিখা এলডল কনডেনচেশ্যন আৰু তাৰপিছত ক্ৰছ এলডল, কেনিজাৰো ৰিয়েকশ্যন, এচিডিক ষ্ট্ৰেংথ, ৰোজেনমান ৰিয়েকশ্যন, ষ্টিফেন ৰিয়েকশ্যন, গেটাৰমেন কোটছ, তাৰপিছত ফ্ৰাইডেল ক্ৰাফ্ট এচাইলেশ্যন আৰু অল্ড কৃষ্ণা ৰিয়েকশ্যন, এইকেইটা গোটেইকেইটা তলত পি ডি এফত দিয়া থাকিব, এতিয়া জাষ্ট কৈ দিছোঁ। এইকেইটা লিখি লোৱা হ'ল। এইটো হ'ল আমাৰ থাৰ্ড চেপ্টাৰটো এলডল এণ্ড কিটন আৰু কাৰ্বক্সিলিক এচিডৰ। তাৰপিছত আহিলোঁ আমি নেক্সট এলকহল ফিনল আৰু ইথাৰ, এলকহল ফিনল আৰু ইথাৰ এইটো চেপ্টাৰৰ পৰা কি কি আহে হ'ল। এলকহল ফিনল আৰু ইথাৰ থাৰ্ড চেপ্টাৰটো ক'লোঁ, এলকহল ফিনল আৰু ইথাৰ, ইয়াৰ পৰা এচিডিক প্ৰপাৰ্টি আহিব ফাৰ্ষ্ট। এইকেইটা টপিক জাষ্ট তোমালোকে ফ'ল' কৰিব লাগিব। গ্ৰিগনাৰ ৰিয়েজেণ্টটোৰ বিষয়ে আহিব পাৰে, হাইড্ৰ'কাৰ্বন অক্সিডেশ্যন, লুকাছ টেষ্ট, উইলিয়ামছন ছিনথেটিছ, তাৰপিছত ৰেমাৰ টাইমেন ৰিয়েকশ্যন, ভিক্টৰ মেৰেজ মেথড, এইখিনি এইখিনি এলকহল আৰু ফিনল এইটো চেপ্টাৰত হ'ল। নেক্সট আমি নেক্সট চেপ্টাৰটো কেমেষ্ট্ৰি এণ্ড এভৰিডে লাইফ, মই কৈছিলোঁ ন এইটো লাষ্টত চেপ্টাৰ আছে। ইয়াৰ পৰা কি কি আহে, ক্লাছিফিকেশ্যন অফ ড্ৰাগছবোৰ আহে, তাৰপিছত কি কি ড্ৰাগছ আছে, নাৰ্কটিক ড্ৰাগ, চ'প এণ্ড ডিটাৰ্জেণ্টৰ বিষয়ে আহিব পাৰে, তাৰপিছত আৰ্টিফিচিয়েল চুইটনাৰ বা পেনিচিলিন এইবোৰ বস্তু। এইখিনি টপিক মই তলত প্ৰভাইড কৰা থাকিব, আকৌ কৈছোঁ পি ডি এফত, এতিয়া জাষ্ট তোমালোকে লিখি যোৱা। নেক্সট এমাইন চেপ্টাৰটোত কি কি আহে, এমাইন চেপ্টাৰটোত বেচিক ষ্ট্ৰেংথবোৰ আহিব পাৰে, অৰ্ডাৰ অফ বেচিচিটি, তাৰপিছত ডাইঅজনিয়াম ছল্ট, তাৰপিছত তোমাৰ ডিফাৰেঞ্চ বিটুইন 1-3 ডিগ্ৰী এমাইন, ৰিয়েক্টিভিটি আহিব পাৰে, তাৰপিছত হিন্সবাৰ্গ ৰিয়েজেণ্টটোৰ বিষয়ে আহিব পাৰে, তাৰপিছত হপমেন ব্ৰমাইড এইবোৰ বিষয়ে আহিব পাৰে, এইটো এমাইন চেপ্টাৰটোত হ'ল। তাৰপিছত পলিমাৰ চেপ্টাৰটো তেনেকৈ লাষ্টত আছে, তাৰ গোটেই চেপ্টাৰটোৱে ভালকৈ পঢ়িব লাগে কাৰণ বেছি দীঘল নহয় চেপ্টাৰটো। তাত কি কি আছে, মনোমাৰ প্ৰপাৰ্টি এণ্ড ইউজেজ, পলিমাৰাইজেশ্যন, এইবোৰ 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 লাষ্টৰ চেপ্টাৰ হয়। এইটো তেনেকৈ ঠিক তেনেকৈ বায়'মলিকুলো লাষ্টৰ চেপ্টাৰ, বায়'মলিকুলটোত কি তোমালোকে কেমেষ্ট্ৰিত থকাখিনি পঢ়িব লাগিব, বায়'লজিখিনি নালাগে এইটো এইটো চেপ্টাৰৰ কাৰণে, কেমেষ্ট্ৰিত থকা যোন কিতাপত যি যি আছে সেইটো পঢ়িলে হ'ল। ধৰা গ্লুক'জ ফাইভ, গ্লুক'জ বেছ ফাইভ ৰিয়েকশ্যনবোৰ আছে, তাৰপিছত ডি এন এ আৰ এন এ বোলে বিষয় আছে, এইবোৰ প্ৰটিন বিষয় আছে, এইটো হ'ল তোমাৰ বায়'মলিকুলছ। নেক্সট নেক্সট এতিয়া আহিছোঁ আমি চেপ্টাৰ ৱাইজ হ'ল, চেপ্টাৰত কি কি আহে ক'লোঁ মই, যিসকলে নোট কৰি লৈছে তেওঁলোকৰ কামত আহিব। এতিয়া কি কি ৰিয়েকশ্যন মষ্ট ইম্পৰ্টেণ্ট হয়, মষ্ট ইম্পৰ্টেণ্ট ৰিয়েকশ্যন কিছুমান ক'ব গৈ আছোঁ, আকৌ কৈছোঁ তলত প্ৰভাইড কৰা থাকিব, হ'লেও কৈ দিছোঁ মই কি কি ৰিয়েকশ্যন লাগে। স্বাইটছ ৰিয়েকশ্যন ফাৰ্ষ্ট লিখি ল'ব পাৰা, দেন ছেণ্ট মেৰাছ ৰিয়েকশ্যন, ছেণ্ট মেৰিছ ৰিয়েকশ্যন, উডছ ৰিয়েকশ্যন আছে, উডছ ফিটিং ৰিয়েকশ্যন, ৰেমাৰ টাইমেন, উইলিয়ামছন ৰিয়েকশ্যন, এটাৰ্ড ৰিয়েকশ্যন, গেটাৰমেন কোটছ ৰিয়েকশ্যন হ'ল। তাৰপিছত এইকেইটা ৰিয়েকশ্যন যদি ভালকৈ চোৱা, আকৌ কৈছোঁ নেক্সট স্বাইটছ, ছেণ্ট মেৰাছ ৰিয়েকশ্যন, উডছ, উডছ ফিটিং, ৰেমাৰ টাইমেন, উইলিয়ামছন, এটাৰ্ড আৰু কি গেটাৰমেন কোটছ, আৰু কেইটামান ৰিয়েকশ্যন ক'ব গৈ আছোঁ, ক্লেমেনছেন ৰিডাকশ্যন, ৱফ কৃষ্ণাৰ ৰিডাকশ্যন,
এলডল কনডেনসেশন, কেনিজাৰো ৰিয়েকচন, তাৰপিছত হফমেন ব্ৰমাইন ৰিয়েকচন, তাৰপিছত তোমাৰ ষ্টিফেন ৰিয়েকচন, হেল বোলহাৰ্ড জেলিনস্কি ৰিয়েকচন, এইখিনি ৰিয়েকচন ভালকৈ চাব লাগিব। গোটেই ৰিয়েকচনৰ ওপৰত মই এক্সট্ৰা এটা নোটছ তোমালোকক প্ৰভাইড কৰি দিম পিছত। এতিয়া জাষ্ট কি কি চাব লাগে চাই যোৱা, আৰু নিজে ইউটিউবত চাৰ্চ কৰিবা এইটো ৰিয়েকচনৰ বিষয়ে, গুগলত চাৰ্চ কৰিবা, সেনেকৈ তেনেকৈ নিজে পঢ়িলে হ'ব। এইকেইটা ৰিয়েকচন কি কি লাগে মোষ্ট ইম্পৰ্টেণ্ট মই কৈ দিলোঁ। তাৰপিছত তোমাক কি কি ৰিয়েজেণ্ট মোষ্ট ইম্পৰ্টেণ্ট হয়, ৰিয়েকচনত কি কি ৰিয়েজেণ্ট ইউজ হয় সেইখিনি বিষয়েও জানিব লাগিব বহুত। ৰিয়েজেণ্ট কি কি লাগে কৈছোঁ, HCl হাইড্ৰজেন, HCl হাইড্ৰক্লৰিক এচিড, HBr, তাৰপিছত H2SO4 লাগিব, ক্লৰিন, ব্ৰমিন এইবোৰ, তাৰপিছত তোমাৰ পটাচিয়াম পাৰমাংগানেট ক'লোঁ, KMnO4, আৰু H2SO4, HgSO4, তাৰপিছত লিনলাৰ্জ কেটেলিষ্ট কি হয় এইটো বিষয়ে জানিব লাগিব, তাৰপিছত NaOHটো কি কি ৰিয়েকচনত ইউজ হয় সেইবোৰ, তাৰপিছত এইখিনি বিষয়ে জানিব লাগিব, Br2, Cl2 আৰু NaNH2, এইখিনি গোটেইখিনি যি যি মই ভিডিঅ'টোত ক'লোঁ তলত আকৌ কৈছোঁ ডেছক্ৰিপশ্যনত লিখা থাকিব, ডেছক্ৰিপশ্যনত নোটছ দিয়া থাকিব, মানে PDF দিয়া থাকিব ইম্পৰ্টেণ্ট বস্তুবোৰ, আৰু লগতে কমেণ্টতো দিয়া থাকিব। গতিকে এইখিনি আজি ক'লোঁ অৰ্গেনিক কেমেষ্ট্ৰি কেনেকৈ পঢ়িব লাগে। যিসকলে ভিডিঅ'টো চালে তেওঁলোকে ভিডিঅ'টোৰ পৰা অলপ হ'লেও উপকাৰ পাব বুলি মই আশা কৰিছোঁ, আৰু নোটছটো তলত আকৌ দিয়া থাকিব বুলি কৈছোঁ। গতিকে থেংক ইউ।